जादुकरी भूत मायापुर नामर एखन गाँव शंकर नामर एटा गाखीर बेचा मानु आसिल। शंकरर एजनी गाय आसिल। हि गायजनीक बर मरम करिसिल कारण गायजनीये तार कारणे एकमात्र उपार्जनर मूल आसिल। शंकरे सदाय निजर गायजनीक घाँह खुवाय आरु पानी खुवाय आरु तार पासत शंकरे गा पा धुई आही भगवानक सेवा करे आरु तेतियाई तार पत्निये तार कारणे भात बाहे। तार पासत शंकरे गाखीर खिराय आरु केनत भराय लय। शंकरे केनटु निजर साइकेलत लय सकलो मानुहर घरे घरे गाखीर बिलाबलै जाय। सकलो मानुहर घरते जदि गाखीर बेचार पेसतु गाखीर रखि जाय हि तेतिया भुलापुर जुवा रास्तातु एडाल गसर तलते आको गाखीर बेचिबलै लय आरु तेतिया तार जुनखिनि गाखीर बाचि आसिल सेइखिनि गाखीरो बिक्री होय जाय। सकलो मानुहे शंकरर गाखीर बर भाल पाइसिल कारण हि सदाय प्रियर गाखीर बेचे। एनेकै शंकरर बर भाल उपार्जन हय। सन्ध्या हि सब्जी लै निजर घर पायहि आरु बाचि थका पैसाबुर निजर पत्नीक दिये। এদিন তার ওসর সুবুরিয়া এজন শঙ্করর ঘরলৈ আহে। আরে শঙ্কর অলপ গাখির পাম নেকি? অলপ আলহী আহিছে, চাহ বনাব লাগে। হব হব সঞ্জয়, কিয় নহব? তোমার ঘরের আলহী আমার ঘরের আলহী একই কথা ন? আরে মালতী, সঞ্জয় ককাইক অলপ গাখির দি দিয়াচোন, সিহঁতর ঘরত আলহী আহিছে বোলে। মালতীয়ে গাখীর লবলৈ ভিতৰলৈ যায়। তেতিয়াই সঞ্জয়ৰ চকু শঙ্করৰ ঘৰত থকা ফ্ৰিজ, টিভি, কুলাৰ, ৱাশ্বিং মেচিনৰ ওপৰত পৰে। সঞ্জয়ে শঙ্করৰ ঘৰৰ পৰা গাখীৰ লৈ বাহিৰলৈ আহে আৰু ভাবে, আৰে শঙ্করেতো গাখীৰ বেছি বহুতেই পইচা পাই গ'ল, এতিয়া ময়ো এজনী গৰুৱে কিনি লওঁ, তাৰপাছত ময়ো এই গাখীৰ বেচা কাম আৰম্ভ কৰিম আৰু ময়ো বহুত সোনকালে ধনী হৈ যাম। হা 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 হা। সঞ্জয়ে শনিবাৰৰ বজাৰৰ পৰা এজনী গাই কিনি আনে। সঞ্জয়ে গাইজনীকতো একো নোখোৱায়, কিন্তু তাৰ পৰা গাখীৰ উলিয়াবৰ কাৰণে তাইক বৰ মাৰে। তেতিয়াও যদি গাইজনীয়ে গাখীৰ নিদিয়ে, তেনেহ'লে সঞ্জয় গাইজনীক ইনজেকশ্যন লগাই জোৰজবস্তি গাখীৰ উলিয়ায়। গাখীৰ খীৰাই সঞ্জয়ে গাখীৰবোৰত বহুত পানী মিলায় আৰু সেইবোৰ কেনত ভৰাই ফুলাপুৰ যোৱা ৰাস্তাত গছডালৰ তলত সি গাখীৰ বেচিবলৈ বহি যায়। কিন্তু কোনেও সঞ্জয়ৰ ইনজেকশ্যনৰ পানী মিলোৱা গাখীৰ নিকিনে। মানুহবোৰে শংকৰৰ পিয়ৰ গাখীৰেই ভাল পায়। কোনেও মোৰ গাখীৰ কিনা নাই, এনেকুৱা লাগিছে যেন মোৰ গৰুজনীয়ে বেয়া। মানুহবোৰে মোৰ গৰুজনীৰ গাখীৰ ভাল পোৱা নাই, আজি ঘৰত গৈ তাইক খুব পিটিম। আৰু ৰাতি গৈ এই শংকৰৰ গৰুজনী মই চুৰ কৰি আনিম, তেতিয়া ময়ো চাওঁ সি কেনেকৈ গাখীৰ বেচে। যেতিয়া ৰাতি হয় সঞ্জয়ে শংকৰৰ গোহালিলৈ যায়। প্ৰথমতেতো সঞ্জয়ে গাইজনীৰ মুখখন ৰছীৰে বান্ধি দিয়ে যাতে গাইজনী একো শব্দ কৰিব নোৱাৰে। তাৰপিছত সি গাইজনীলৈ ঘনীয়েকৰ মাকৰ ঘৰলৈ পলাই যায়। ৰাতিপুৱা যেতিয়া শংকৰ উঠে, তেতিয়া সি দেখে যে গাইজনী নাই। এয়া দেখি শংকৰৰ বৰ দুখ লাগে। শংকৰে নিজৰ ঘৰৰ বাহিৰত বহি কান্দিবলৈ ধৰিলে। শংকৰৰ ওচৰলৈ গোটেই গাঁৱৰ ভিৰ লাগি যায়। গাঁৱৰ গাঁওবুঢ়াজনো তালৈ আহে। আৰে ইয়াত কি হৈ আছে, কিয় ইমান ভিৰ লাগিছে ইয়াত? মোৰ গৰুজনী চুৰ হৈ গ'ল, এতিয়া মই কেনেকৈ খাম, কেনেকৈ থাকিম? মোৰ ঠাইত আৰু উপাৰ্জন কৰাৰ বেলেগ উপায় নাই। মই মোৰ চাকৰবোৰক পঠিয়াই আশে পাশে থকা গাঁওবোৰত তোমাৰ গৰুজনী বিচাৰিম। এনেকৈ কৈ গাঁওবুঢ়া তাৰ পৰা গুচি যায়। শংকৰেও নিজৰ গাইজনী বিচাৰিবলৈ জংঘললৈ যায়। হাবিত গাইজনী বিচাৰি বিচাৰি ৰাতি হৈ যায়, কিন্তু গাইজনী বিচাৰি নাপায় শংকৰে।
শংকৰৰ বৰ ভাগৰ লাগে আৰু সি এডাল গছৰ তলতে বহি ৰয়। শংকৰে যোনডাল গছৰ তলত বহি আছিল সেইডাল এডাল বহুত পুৰণা আঁহত গছ আছিল। সেই গছডালত এটা ভূতে বাস কৰিছিল। ভূতটো শংকৰৰ সন্মুখত আবিৰ্ভাৱ হৈ যায়। শংকৰে বৰ ভয় খায়। মোক নামাৰিবা, মই তোমাৰ একো অপকাৰ কৰা নাই। আৰে ভয় নাখাবা, মই তোমাক একো অপকাৰ নকৰোঁ, মই এজনী ভাল ভূত আৰু মই মোৰ যাদুৰে মই ভাল মানুহবোৰক সহায় কৰোঁ আৰু বেয়া মানুহবোৰক শাস্তি দিওঁ। তুমি এই হাবি কি কৰি আছা? শংকৰে ভূতক সকলো ঘটনা কয়। তুমি বহুত সৎ মানুহ, মই তোমাক এজনী গাই দিম। ভূতে নিজৰ যাদু শক্তিৰে শংকৰক এজনী গাই দিয়ে। এইজনী গায়ে 50 লিটাৰ গাখীৰ দিয়ে। বৰ্তমান তুমি এইজনীৰে কাম কৰা, মই তেতিয়ালৈ তোমাৰ জনী বিচাৰি আনো। শংকৰে সেই গাইজনীলৈ ঘৰলৈ যায় আৰু নিজৰ গাখীৰ বেচা কাম পুনৰ আৰম্ভ কৰি দিয়ে। ইফালে ভূতজনীয়ে গম পাই যায় যে সঞ্জয়ে শংকৰৰ গাইজনীলৈ নিজৰ মাকৰ ঘৰলৈ পলাই যায়। ভূতজনীয়ে এদিন ৰাতি সঞ্জয়ৰ কোঠালৈ যায়। সঞ্জয় নিজৰ পত্নীৰ লগত শুই আছিল। তেতিয়াই ভূতে নিজৰ যাদু শক্তিৰে সঞ্জয়ৰ পত্নীক এজনী গৰু বনাই দিয়ে। যেতিয়া সঞ্জয় ৰাতিপুৱা শুই উঠে তেতিয়া সি আচৰিত হৈ ৰয়। সঞ্জয়ৰ বিছনাখন আকাশত উৰি আছে। আৰে এয়া কি হৈ আছে? মোৰ পত্নী ক'লৈ গ'ল? আৰু এই গৰুজনী মোৰ বিছনাত কেনেকৈ আহিলে? সঞ্জয় গৰুজনী লৈ নিজৰ ঘৰলৈ যায়। তাৰ ঘৰটো এটা সৰু খেলা বস্তু হৈ যায়। আরে আরে এয়া কি হৈ গ'ল? আমাৰ ঘৰটো এটা খেলা বস্তু কেনেকৈ হৈ গ'ল? তেতিয়াই সঞ্জয় গৰুজনীৰ ওচৰলৈ যায়। গৰুজনী সঞ্জয়ক লাত মাৰি দিয়ে। তেতিয়াই ভূতজনী গৰুজনীৰ গাৰ পৰা ওলাই আহে। তুমি শংকৰৰ গাইজনী চুৰ কৰিলা, সেইকাৰণে তোমাৰ লগত এইবোৰ হৈছে। মোক ক্ষমা কৰি দিয়ক, মই শংকৰৰ গাইজনী চুৰ কৰিব নালাগিছিলে। মই তাৰ গাইজনী ফিৰাই দিম, কৃপা কৰি মোক ক্ষমা কৰি দিয়ক। ভূতজনীয়ে সঞ্জয়ক ক্ষমা কৰি দিয়ে। তাই তাৰ ঘৰটো ঠিক কৰি দিয়ে আৰু তাৰ পত্নীকো মানুহ বনাই দিয়ে। তাৰপিছত ভূতজনীয়ে শংকৰৰ গাইজনী লৈ তাৰ পৰা অন্তৰ্ধান হৈ পৰে আৰু শংকৰৰ ঘৰ পায়হি। এনেকৈ কৈ ভূত অন্তৰ্ধান হৈ পৰে। শংকৰৰ ঠাইত এতিয়া দুজনী গাই হৈ যায়। শংকৰে গাখীৰ বেচাৰ লগে লগে নিজৰ ডায়েৰীও খুলি লয়। য'ত সি মাখন, দৈ, মিঠাই সকলো বনাবলৈ লয়। কিছুদিনৰ পাছতেই শংকৰ ধনী হৈ যায় আৰু সি নিজৰ কাৰণে এটা ডাঙৰ ঘৰ আৰু এখন কাৰো কিনি লয়। বন্ধুসকল, যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ ভাল পায় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আমাৰ জজো টিভি অসমীয়াক।